সঁচাকৈ চাওকচোন, ইয়াতকৈ ভাল পৰিৱেশ আৰু এনেকুৱাকৈ মানুহে সময় অতিবাহিত কৰিবলৈ ইয়াতকৈ ভাল কাম নাই আৰু। কি ধুনীয়াকৈ মাছক দানা খুৱাই আছে, খুব শান্ত পৰিৱেশ, অকণো হাই হুৰ্মি নাই। নমস্কাৰ বন্ধুসকল, মই প্ৰাঞ্জল গগৈ আপোনালোকক স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেল জীৱন আৰু সংস্থাপনৰ আন এটা ভিডিঅ'লৈ। আজি আমি দেখুৱাবলৈ লৈছোঁ কেনেকৈ চৰাইদেউৰ বিমান বৰগোহাঁইদেৱে মাছ, গাহৰি আৰু কুকুৰা পালনৰ দ্বাৰা জীৱন বাটত বাট মুকুলাইছে। বিমানদাৰ ফাৰ্মখন এতিয়া এই অঞ্চলৰ বাবে এখন আদৰ্শ ফাৰ্ম আৰু বিমানদা হৈ পৰিছে এই অঞ্চলৰ সকলোৰে আদৰ্শস্বৰূপ। বিমানদা, স্বাগতম জনাইছোঁ আপোনাক আমাৰ ইউটিউব চেনেললৈ। আপুনি এই ফাৰ্মিং লাইনত কেনেকৈ আহিলে? বিমানদা, সঁচাকৈ কি মজা লাগিছে। আপুনি মই কুকুৰা গঁড়ৰ চাংঘৰত বহি এই মাছৰ সন্মুখত দানা দি আছোঁ আৰু এইফালে আপোনাৰ চাংঘৰ, এইফালে আপোনাৰ গাহৰি গঁড়াল। সঁচাকৈ আপোনাৰ গাহৰিখিনি, যিমানখিনি গাহৰি আছে গোটেই গাহৰিখিনিকে কেনেকৈ দানা বনাই খুৱাই কওকচোন, জনাওক ৰাইজক অলপ। আমি এতিয়া দানা খুৱাওঁ এনেকুৱাকৈ, বনোৱা দানাও খুৱাওঁ, য'ত নেকি চাউল দিওঁ, তুঁহগুৰি দিওঁ, কচু দিওঁ, পেলনীয়া শাক পাচলি বাকলিবিলাক দিওঁ আৰু লগতে কিনা দানা এড কৰোঁ। তেতিয়া মানে কি হ'ল, যিজনে নিব গাঁৱৰ এজন ফাৰ্মাৰে সৰু সুৰাকৈ ঘৰত পুহিবলৈ, তেওঁ তেতিয়া সেই দানাৰ প্ৰব্লেমটো নাপায়। সিহঁতক মানে অভ্যাসটো কৰাই পঠাই দিওঁ পোৱালিখিনি, যাতে কোনো কব নোৱাৰে যে দানা নাখায়। কিনা দানা দিলেও খাব, বনোৱা দানা দিলেও খাব, পেলনীয়া দানা দিলেও খাব, তেনেকুৱা ধৰণৰ। আৰু কওকচোন গাহৰি প্ৰতিপালনৰ বিষয়ে অলপ অকণমান থুলমূলকৈ আপোনাৰ প্ৰতিপালন। একচুৱেলি মানে কি, গাহৰি সদায় আচলতে কি পৰিষ্কাৰ পৰিচ্ছন্নতাৰে ৰাখিব লাগে দেই, ফাৰ্মবিলাক মানে খুব পৰিষ্কাৰ হ'ব লাগে। বিশেষকৈ মানে কি, আমাৰ পৰিষ্কাৰ নোহোৱাৰ কাৰণে বেমাৰ আজাৰ ৰোগবিলাক হয়। বিশেষকৈ মানে কি, সিহঁতৰ মানে হাগনি হেৰিটো বেছি হয়, বেছি হয়, পায়খানা ঢিলা হোৱা, সেইটো চফা নোহোৱাৰ কাৰণে হয় একচুৱেলি। আৰু আমাৰ বহুত মানে কি হ'ল, মানুহে এনেকৈ পুখুৰী পানীকে খুৱাই দিয়ে, কিন্তু পৰাপক্ষত সিহঁতক ফিল্টাৰ পানী এনেকৈহে খুৱাব লাগে দেই। লেটিলাকক সেই জন্মৰ চাৰিদিনৰ দিনাখন আইৰণ বেজি মৰা হয়, নেক্সট ডে অফ, নেক্সট ডে বি কমপ্লেক্স, বেলামেলটো দিয়া হয়, ফাৰ্মত একচুৱেলি মানে কি হ'ল, নিজে জানিব লাগিব, নহ'লে বহুত অসুবিধা এখন ফাৰ্ম খুলিবলৈ। প্ৰত্যেক কথাতে ডক্টৰ মাতি থাকিবলগীয়া হ'লে বা ভেটেনেৰি মানুহ মাতি থাকিবলগীয়া হ'লে আপোনাৰ খৰচো বাঢ়িব, খৰচো বাঢ়ে। প্লাছ মানে কি হ'ল, এনেকুৱাও হয়, এইটো ৰোগটো মানে কি হ'ল, মানুহৰ অহা যোৱাৰ লগত সংস্পৰ্শত এনেকুৱা হয় বুলি। তো মানে কি হ'ল, আপুনি ঘনাই কিবা এটা হৈ থাকিলে ডক্টৰ যদি মাতি থাকে, ক'ৰ পৰা কেনেকৈ কি বস্তু ঘৰত আপোনাৰ আহি গ'ল ফাৰ্মত ধৰিব নোৱাৰে। আৰু দেখোন ডক্টৰৰ ওচৰতে বেমাৰবোৰ দেখাবলৈহে ডক্টৰ মাতে মানুহে, তেওঁলোকৰ পৰাই চোৱা এটা হেৰি থাকে হয়। ইয়ালৈ আহি দেখা পালোঁ বিমানদাই কেনেকৈ গাভিনী গাহৰিবিলাকক ৰাখিছে। আহকচোন আমি অকণমান বিমানদাৰ পৰা বুজি লওঁ কেনেকৈ ৰাখিলে সুবিধা হয়। কি ক'লে, এইটো কৰি দিয়াৰ উদ্দেশ্যটো, এইটো হ'ল ফেৰোইন কেজ বুলি কয়, কেজটো ইয়াত মানে কি হ'ল, যেতিয়া মাকজনী পোৱালি দিব সময় হ'ব, তিনিদিন থাকোঁতে মাকক ইয়াত ধুৱাই দিয়া হ'ব, ঘাইজনীক ইয়াত ধুৱাই দিলে মানে তাই ঘূৰিব নোৱাৰে ইয়াত, ইয়াতে তাই পোৱালি জন্ম দিব। পোৱালি জন্ম দিয়া হোৱাৰ লগে লগে মানে কি হ'ল, পোৱালিবিলাক ছাইডলৈ গুচি যাব, ছাইডত গুচি গ'লে ছেফ হ'ব। ছেফ হ'লে মানে কি হয়, আচলতে গাহৰিয়ে সদায় ৱালৰ কাষত আউজি শুবলৈ বিচাৰে, এতিয়া যেনেকৈ শুইছে যায়, তেতিয়া ৱালৰ কাষত পোৱালিবিলাক গুচি গ'লে সিহঁতক হেঁচিহে বেছিকৈ মাৰে গাহৰিয়ে, তাৰ কাৰণে এই ব্যৱস্থাটো কৰা হৈছে। এইখিনি সুবিধা থাকিলে মানে কি হয়, একচুৱেলি খাটনিটো কম হয় আৰু হাতত সময়টো বেছি ওলায়, নহ'লে আকৌ পোৱালি গাখীৰ খুৱাবৰ কাৰণে দুঘণ্টা দুঘণ্টা পিছে পিছে আনিবলগীয়া হয়, পোৱালি ছাইডত ৰাখিবলগীয়া হয়, তেনেকুৱা ধৰণৰ এই সুবিধাখিনি। এতিয়া এনেকৈ থাকিলে পোৱালিখিনি কিনাৰত থাকি দিয়ে, পৰিলে খাই থাকিব পাৰিব, খাই থাকিব, ছেভ হৈ থাকে। আপুনি ইয়াত গাহৰি, মাছ, কুকুৰা পালনৰ লগতে আৰু কি কৰি আছে সেই বিষয়ে অলপ জনাব। ইনকিউবেটৰ আছিলে তিনিটা, তিনিটাত তোমাৰ লোকেল কুকুৰা পোৱালি, টাৰ্কি পোৱালি। বিমানদা, আপুনি পুখুৰীটো কেনেকৈ মেইনটেনেঞ্চ কৰিছে? আপুনি কুকুৰা গঁড়ালটো ইয়াতে আছে, এতিয়া এমনিয়াটো আৰু বেছি অলপ এফেক্ট হ'ব নেকি? তেতিয়া
নে হেৰি কৰোঁতে নাই এমনিয়াটো আসলে ট্রিটমেন্ট কৰিলে ঠিক হয় ট্রিটমেন্ট কৰিব লাগিব হয় হয় কেমিক্যাল আছে কেমিক্যাল দিলে মানে মেডিসিন সঁচাকে এনেকুৱা পৰিৱেশত কিছু কিছু ভাল লাগিছে মানে যাব মন যোৱা নাই সঁচা কথা কৈছো আপোনাৰ ইয়াত আহিলে এদিন লৈ আহিব লাগিব মানে আহিম এদিন লৈ আহি একদম ধুনীয়াকে দেখাম চবক ডিটেইল ৱৰ্ক বৰশীত পাব দিব নেকি নাই এইটো আপুনি দিব পাৰে কিন্তু তাৰপৰা বৰশীত উপায় থাকিলে কি ধুনীয়া লাগিব তাত আপুনি ৰিজৰ্ট খুলি বৰশীত উপায় থাকক ইয়াত বৰ ধুনীয়া লাগিব আৰু আমাৰ এতিয়া উঠি অহা প্ৰজন্মই এখেতৰ আদৰ্শ লওক যে এনেকৈও ঘৰৰ পিছফালে বিমানদা ঘৰ সেইটো সেইটো বিমানদা ঘৰ মানে ইয়াত টোটেল আপুনি কিমান এৰিয়াত ফাৰ্মিংটো কৰিছে এতিয়া আপোনাৰ আঢ়ৈ বিঘা বুলি কওঁ আঢ়ৈ বিঘা মাটিত মানে পুখুৰী আছে পুখুৰীটো ধৰি লওক আপোনাৰ দুবিঘামান হ'ব বাকী পাৰ সেইবিলাক হ'ব আৰু পাৰত যাবগৈ কিন্তু এই আঢ়ৈ বিঘা মাটিত ইমান ধুনীয়াকৈ আৰু প্লেনিং ইয়াত ইয়াত আহিব আপোনাৰ কুকুৰা আৰু কি প্লেনিং আছে বিমানদা ছাগলী প্লেনিং আছে হয় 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 ছাগলী হ'ব ন সুন্দৰ বঢ়িয়া ঠিক আছে আপুনি আগবাঢ়ি যাওক লগতে উঠি অহা প্ৰজন্মক বাট দেখুৱাওক এইখিনি কৰ্মৰ জৰিয়তে আৰু আমি এইটো কৰি খাব লাগিব ইয়াত কাৰণ এতিয়া দেখিছোঁ অৰ্থনীতি উদ্ধাৰ কৰিবলৈ আমাৰ ফাৰ্মিঙেই হ'ব গ্ৰামীণ অৰ্থনীতি খুব ভাল লাগিল বিমানদা আপোনাৰ লগত এইখিনি কথা পাতি আৰু আপোনালোক সকলোকে ধন্যবাদ মোক ইমান মৰম দিয়াৰ বাবে ভিডিঅ'টো চাই থাকিব আৰু ছাবস্ক্ৰাইব কৰিব পাৰিলে শ্বেয়াৰ কৰি দিব ধন্যবাদ।